মই বিজয় কটকি মই কন্যকা ফেমিলিৰ এজন সদস্য হয় যে আমাৰ কন্যকা পৰিয়ালৰ বা কন্যকা বহুমুখী ভলিপুৰীয়া কন্যকা বহুমুখী ফাৰ্মৰ চেয়াৰমেন আমাৰ শ্ৰদ্ধাৰ বিধায়ক পদ্ম হাজৰিকা দাদাৰ প্ৰচেষ্টাত এই কন্যকা বহুমুখী ফাৰ্ম গঢ় লৈ উঠিছে আৰু এই কন্যকা বহুমুখী ফাৰ্মত আমাৰ 2022ৰ 1 জানুৱাৰী বুলিয়ে ধৰক যে এটা নতুন সংযোজন হৈছে যে মৌমাখি পালন মৌ পালন বুলি ক'বলৈ যাওঁতে যে মৌ প্ৰজাতি কেইবাটাও আছে এটা হ'ল চেৰেনা এটা মেলিফ্ৰা আমাৰ গাঁৱলীয়া মানুহে যিটো আমি আগৰ দিনত আমাৰ কাকা বা দেউতাহঁতে পুহিছিলে সেই মৌটোৰ নাম হ'ল চেৰেনা আৰু আমি যিটো মৌ পালন কৰিছোঁ এইটো আমি সুদূৰ পশ্চিমবংগৰ পৰা আনিছোঁ এই প্ৰজাতিটোৰ নাম হ'ল মেলিফ্ৰা মেলিফ্ৰা আৰু চেৰেনা দুয়োটা সম্পূৰ্ণ পৃথক দুটা প্ৰজাতি মৌ যদিও দুইটা পৃথক প্ৰজাতি আৰু চেৰেনাতকৈ আমাৰ মেলিফ্ৰা প্ৰজাতিৰ প্ৰডাকশ্যনটো বেছি হয় যে আমাৰ মেলিফ্ৰাটো এনেকুৱা এওঁলোকক মানে আমাৰ জাৰ্চি গাইৰ নিচিনা জাৰ্চি গাইক যেনেকৈ খানা বেছি লাগে সেইমতে গাখীৰ প্ৰডাকশ্যন বেছি দিয়ে ঠিক তেনেকৈ মেলিফ্ৰা প্ৰজাতিটো খানা বেছি লাগে এওঁলোকে সেইমতে মৌ প্ৰডাকশ্যন বেছিকৈ দিয়ে আৰু আমাৰ বিধায়ক ছাৰৰ যিটো আচলতে সপোন যে আমাৰ খেতি বাতি কৰি মৎস্য পালন হাঁহ পালন কুকুৰা পালনৰ জৰিয়তে গোপালনৰ জৰিয়তে আৰু মৌ পালনৰ জৰিয়তেও যে নিবনুৱাক স্বাৱলম্বিত কৰিব পাৰি সেই মহৎ উদ্দেশ্য আগত ৰাখি বিধায়ক মহোদয়ৰ প্ৰচেষ্টাত এয়া মৌ পালন আমাৰ গঢ় লৈ উঠিছে আৰু এই মৌ পালনৰ লগত মই কন্যকা ফাৰ্মত প্ৰথমৰ পৰাই জড়িত আৰু আমি এমাহত 97 বাক্সা মৌৰ পৰা আমি 1200 কেজি পৰ্যন্ত মৌ আমি প্ৰডাকশ্যন কৰিবলৈ আমি সক্ষম হৈছোঁ আৰু 1200 কেজি মৌ মানে আমি সাধাৰণতে চিন্তা কৰোঁ যে 500 টকা কেজিকে যদিও হয় তেতিয়াহ'লে 6 লাখ টকা খৰচা খুব কম কিন্তু ঘটনা হ'ল কি এই মৌ পালনটো কৰিবলৈ যাওঁতে আমি বহু কথা আমি মৌৰ কেৰেক্টাৰ জানিব লাগিব মৌয়ে কি খাই ভাল পায় জানিব লাগিব মৌয়ে কি বেয়া পায় সেয়া জানিব লাগিব আৰু মৌ হ'ল কি সম্পূৰ্ণ এটা নেচাৰেল এটা জীৱ যে ইহঁতে একো আৰ্টিফিচিয়েল ইহঁতে পচন্দ নকৰে আজি যদি আমি যে মৌ বাক্সাৰ ওচৰলৈ আহিছোঁ যদি আমি যদি কাৰা বডি স্প্ৰে বা কাৰা যদি পাৰফিউম মাৰি আহিছোঁ আমি এইখিনি ৰখি থাকিব নোৱাৰোঁ মৌয়ে তাৰমানে সেইবিলাক পচন্দ নকৰে সিহঁতৰ কথা হ'ল কি নেচাৰেল গতিকে আমি সেই দিশবিলাক লক্ষ্য ৰাখি আৰু মৌয়ে কি খাই ভাল পায় যে মৌয়ে কি কি ফুলৰ পৰা মৌ সংগ্ৰহ কৰে একেবাৰে সাধাৰণৰ পৰা আমাৰ দৰুণ ফুল জলকীয়া ফুল শিমলু ফুল ধনিয়া ফুল নাহৰ ফুল তিল ফুল সৰিয়হ ফুল ইত্যাদিবিলাক এই ফুলবিলাকৰ পৰা তেওঁলোকে সেই তাৰ একো একোটা ফুলৰ পৰা মৌ সংগ্ৰহ কৰি তেওঁলোকে মৌটো আমাক প্ৰডাকশ্যন কৰে আৰু মৌ বুলি কোৱাৰ লগে লগে আমি এটা কথাই আমি বুজিব লাগিব যে মত্তৰ অমৃত মত্তত যদি কিবা অমৃত আছে সেইটোৱেই হ'ল মৌ কাৰণ মৌৰ আৰ্টিফিচিয়েল একো নাই ই সম্পূৰ্ণ নেচাৰেল আৰু মত্তৰ অমৃত বুলি এইকাৰণে কিয় কৈছোঁ যে শিশুৰ পৰা বৃদ্ধলৈকে মৌ খাব লাগে আমাৰ ডক্টৰেও এডভাইচ কৰে শিশু কণ কণ ল'ৰা ছোৱালীক মৌ খুৱাব লাগে যে মৌৰ ৰোগ প্ৰতিৰোধী ক্ষমতা মৌৰ বহুত বেছি সেয়ে মৌ পালন আমি কৰিব লাগে মৌ খাব লাগে আৰু আমাৰ নিবনুৱা যুৱকসকলক আমি এতিয়া বহু যুৱকক আমি ইয়াত শিকিবলৈ চেষ্টা কৰি আছোঁ আমি ইয়াৰে তেজপুৰ ইউনিভাৰ্চিটিৰ ছাত্ৰ ছাত্ৰীও ইয়াত মৌ পালনৰ বিষয়ে শিকিবলৈ আহিছে আমি যিখিনি জানিছোঁ শিকিছোঁ আমি সেইখিনি আনকো শিকাবলৈ চেষ্টা কৰিছোঁ আৰু অদূৰ ভৱিষ্যতে যে অদূৰ ভৱিষ্যতে বুলি ক'বলৈ যাওঁতে আমাৰ অহা ছেপ্টেম্বৰ মাহত আমি 5000 বাক্সা মৌ আনি আমাৰ চতিয়া সমষ্টিৰ গাঁৱে ভূঞে নিবনুৱা যুৱকসকলক আমি মৌ পালনৰ ওপৰত উপযুক্ত প্ৰশিক্ষণ দি তেওঁলোকক আমি একো একোজন ভাল মৌ পালক আমি কৰিব বিচাৰোঁ আৰু মৌ পালন কৰিও মৌ পালনৰ যথেষ্ট স্কোপ আছে গতিকে আৰু যথেষ্ট স্কোপো আছে আৰু আৰ্থিকভাৱেও স্বাৱলম্বী হ'ব পাৰে সেই মহৎ উদ্দেশ্য আৰু লক্ষ্য আগত ৰাখি আমাৰ বিধায়ক মহোদয়ে যি প্ৰচেষ্টা আগবঢ়াইছে এই প্ৰচেষ্টাক আমি সকলোৱে আগুৱাই লৈ যাওঁ আহক।